फैसा होनाय जादोंमोन गोबाङा मोनाखैना जों खोनादों आरो बेखौ जों नेक्स्ट होफिनगोन आरो बेनिफ्राय देग्लायो जायफोर मेट्रिक लिरखांबाय मेट्रिक लिरनाय दंना गैया बे जायगायाव मेट्रिक परीक्षा দিয়া আছে না ছাত্র ছাত্রী আছে যিবিলাক আমাৰ বিটিসি অঞ্চলৰ পৰা মেট্ৰিক আৰু হায়াৰ সেকেন্ডাৰী পৰীক্ষাত সমগ্র বিটিসিৰ পৰা প্ৰথম স্থান টপ 10 পজিশন পাবলৈ সক্ষম হ'ব তেনেকা লৰা ছোৱালী 2 লাখ 3 লাখ বা 5 লাখ পৰ্যন্ত পইচা দি পালে আমি সরকার হিসাবে আমার বিটিসি সরকারে সম্বর্ধনা জানাব বরাইনা গেলেন 2 লাখ 3 লাখ পয়সা আনাनै সাফাयाव বরাই जायोना जाया ओरैनो फार्स्ट डिभिजन बा जानाय नङालै आं मा होनदों टप 10 बिटिसि नि मादाव हाइस्ट नाम्बार मोननाय गासै 10 जन मानसिखौ बासिगोन 10 জন মানুহ বাছনি কৰা হ'ব টপ 10 আমাৰ সমগ্ৰ বিটিসিৰ পৰা তেওঁলোকে মানে হাইষ্ট মানে নাম্বাৰ পাব লাগিব তেনেকা লৰা ছোৱালী যাতে এডমিশন লবলৈ সুবিধা হয় ভাল কলেজৰ এডমিশন পায় তাৰ কাৰণে কমসে কম 2 লাখ 3 লাখ পইচা দি পালে 10 জন লৰা ছোৱালীক আমি সম্বৰ্ধনা জনাবছে আছে বিপিএফ সরকারে ভাল হ'ব না যাকে নবা মোজান জাকে আৰু ইয়াৰ পিছতো যিবিলাক ডাঙৰ ডাঙৰ চাকৰি কৰিব বিচাৰে তেওঁলোকে যাতে ইন্টাৰভিউ বিলাক পাস কৰিব পাৰে তাৰ কাৰণে কোচিংৰ ব্যৱস্থা কৰা হ'ব এক পয়সা দিব নালাগে আমাৰ হাগ্ৰামা সরকারে এই কামবিলাক কৰিব বিচাৰিছে যিবিলাক এমএ পাস কৰাৰ পিছত ডক্টৰেট ডিগ্ৰী পিএইচডি স্কলার যিবিলাক মানে ডক্টৰেট কৰি আছে তেনেকা মেধাবী ছাত্ৰ ছাত্ৰী সকলক স্কলারশিপ দিব বিচাৰিছে আমাৰ সরকারে স্কলারশিপ होनो नागिरदों 2 लाख बजान आगो 3 लाख बजान आगो डक्टर फरायनो थाखाय आईआईटी इन्जिनियार एनआईटी आईआईएम बेबायदि गिदिर गिदिर जायफोरा माने एन्ट्रेन्सआव पास जानानै एडमिशन मोनगोन बिसोरखौ माने 2 लाख 3 लाखसो साफायाव स्कलारशिप होनानै जोंनि सरकारा फरायनायाव हेफाजाब खालामनो नागिरदों डक्टर फरायनो नागिरदों मोजां जागोन ना जाया जागोन नङा जोंनि सरकारा जेखौ बुङो बेखौ मावो इलेक्शननि आवगाय जोङो मोनबा गेरेन्टिनि खोथा बुंदोंमोन हानि पाट्टा होनाय दाख्लै बावै 10 तारिखनिफ्राय जों बेखौ आरम्भ खालामबाय आरो बियो कन्टिन्यू चलि থাকিব 2 लाख टका दियाটো चलि থাকিব सेल्फ हेल्प ग्रुपक पैसा দিয়ে চলি থাকিব আইডিএস দিয়াই চলি থাকিব বিকলাঙ্গ সকলক দিয়াও চলি থাকিব অরণ উদয় দিয়াও চলি থাকিব যিমান দিন আমার বিটিসি বিপিএফ সরকার চলিব হাগ্রামা মহিলাৰী সাৰৰ সরকার চলিব কিমান দিন আমার 5টা গ্যারেন্টিৰ সকলো মানে কথাবিলাক আমি সদায় কৰি